আজি ভিডিঅ'ৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হু আজ দা গুৰু অৱ স্বামী বিবেকানন্দ স্বামী বিবেকানন্দৰ গুৰু কোন আছিল ইয়াৰে কাৰ্ক এন্সাৰটো অপশ্যন এ ৰামকৃষ্ণ পৰমহংস স্বামী বিবেকানন্দৰ আন এক নাম আছিল নৰেন্দ্ৰনাথ দত্ত আপোনালোকে এইটো মনত ৰাখি থব যে তেওঁৰ আন এটা নাম আছিল নৰেন্দ্ৰনাথ দত্ত এইটো কেতিয়াবা পৰীক্ষাত প্ৰশ্ন আহিব পাৰে তেওঁৰ জন্ম হৈছিল বাৰ জানুৱাৰী ওঠৰশ তেষষ্ঠি চনত কলিকতাত মনটোত মনত ৰাখি থব স্বামী বিবেকানন্দৰ জন্ম হৈছিল বাৰ জানুৱাৰী ওঠৰশ তেষষ্ঠি চনত কলিকতাত নেক্সট কুৱেশ্যনটো চাওঁ আৰ্য সমাজ ৱাজ ফাউণ্ডেড বাই আৰ্য সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰে শুদ্ধতৰটো অপশ্যন ডি স্বামী দয়ানন্দ সৰস্বতী স্বামী দয়ানন্দ সৰস্বতীয়ে ওঠৰশ পয়সত্তৰ চনত মনত ৰাখি থ'ব ওঠৰশ পয়সত্তৰ চনত স্বামী দয়ানন্দ সৰস্বতীয়ে বম্বেত আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিল এইটো আহি থাকে যে আৰ্য সমাজ ক'ত প্ৰতিষ্ঠা হৈছিল মনখি থ'ব বম্বেত বৰ্তমান মুম্বাইত সেই বম্বেত আৰ্য সমাজ প্ৰতিষ্ঠা হৈছিল আৰু এই আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিল স্বামী দয়ানন্দ সৰস্বতীয়ে নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ৰিলিজিয়াছ ৰিফৰ্মাৰ হু গেভ দ্য শ্লোগান স্বৰাজ অৰ ইণ্ডিয়া ফৰ ইণ্ডিয়ানছ স্বৰাজ বা ভাৰত ভাৰতীয়ৰ বাবে এই শ্লোগান দিয়া ধৰ্ম সংস্কাৰকজন কোন আছিল ইয়াৰে শুদ্ধ উত্তৰটো যাব অপশ্যন এ স্বামী দয়ানন্দ সৰস্বতী স্বামী দয়ানন্দ সৰস্বতীয়ে স্বৰাজ বা ভাৰত ভাৰতীয়ৰ বাবে শ্লোগানটো দিছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য চীফ লিডাৰ অৱ দ্য চেপৰ মিউটিনি ইন ইন দিল্লী দিল্লীত চিপাহী বিদ্ৰোহৰ মুখ্য নেতা কোন আছিল কাৰাৰটো অপশ্যন এ বাহাদুৰ শ্বাহ দ্বিতীয় দ্বিতীয় বাহাদুৰ শ্বাহ আছিল চিপাহী বিদ্ৰোহত দিল্লীৰ মুখ্য নেতা নেক্সট কুৱেশ্যনটো হৈছে দ্য ইণ্ডিয়ান এছ'চিয়েচন অৱ কলকাতা ৱাজ ফাউণ্ডেড বাই কলিকতাৰ ইণ্ডিয়ান এছ'চিয়েচন কোনে প্ৰতিষ্ঠা কৰিছিল ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন বি সুৰেন্দ্ৰনাথ বেনাৰ্জী শুনগ'ল সুৰেন্দ্ৰনাথ বেনাৰ্জীয়ে কলিকতাৰ এছ'চিয়েচ ইণ্ডিয়ান এছ'চিয়েচন প্ৰতিষ্ঠা কৰিছিল মন ৰখি থ'ব ওঠৰশ ছয়সত্তৰ চনত সুৰেন্দ্ৰনাথ বেনাৰ্জী আৰু আনন্দমোহন বসুৱে কলিকতাত এই ইণ্ডিয়ান এছিয়েচন প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু ষ্টাৰ্টেড চেণ্ট্ৰেল হিন্দু কলেজ এট বেনাৰছ কোনে বাৰানসীত কেন্দ্ৰীয় হিন্দু কলেজ প্ৰতিষ্ঠা কৰিছিল এন্সাৰটো অপশ্যন বি মিছেছ এনি বেচান্ত শ্ৰীমতী এনি বেচান্তে ওঠৰশ আঠানব্বৈ চনত মন ৰখি থ'ব ওঠৰশ আঠান্নব্বৈ চনত বেনাৰছ কেন্দ্ৰীয় হিন্দু মহাবিদ্যালয় প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য লাষ্ট মোগল এম্পেয়াৰ শেষ মোগল সম্ৰাট কোন আছিল ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন ডি বাহাদুৰ শ্বাহ দ্বিতীয় অৰ্থাৎ দ্বিতীয় বাহাদুৰ শ্বাহ আছিল মোগলসকলৰ শেষ সম্ৰাট ন কুৱেশ্যন নম্বৰ এইট হুজ ৱাইফ ৱাজ জিনত মহল জিনত মহল কাৰ পত্নী আছিল মন গ'ল ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন চি ৱাইফ অফ বাহাদুৰ শ্বাহ দ্বিতীয় দ্বিতীয় বাহাদুৰ শ্বাহৰ পত্নী আছিল জিনত মহল নেক্সট কুৱেশ্যনটো হৈছে দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু বি ইলেক্টেড টু দ্য ব্ৰিটিছ পাৰ্লিয়ামেণ্ট ৱাজ ব্ৰিটিছ সংসদলৈ নিৰ্বাচিত হোৱা প্ৰথমগৰাকী ভাৰতীয় ব্যক্তি কোন আছিল ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন এ দাদাভাই নৌৰজী ব্ৰিটিছ সংসদলৈ নিৰ্বাচিত হোৱা ভাৰতীয় প্ৰথম ব্যক্তিগৰাকী আছিল দাদাভাই নৌৰজী নেক্সট কুৱেশ্যনটো চাওঁ দ্য লাষ্ট পেচোৱা অৱ দ্য মাৰাঠা শ্বাছ মাৰাঠাসকলৰ শেষ পেচোৱা কোন আছিল ইয়াৰ কাৰ্ক এন্সাৰটো অপশ্যন ডি বাজিৰাও দ্বিতীয় দ্বিতীয় বাজিৰাও আছিল মাৰাঠাসকলৰ শেষ পেচোৱা নেক্সট কুৱেশ্যন হোৱাট ৱাজ দ্য গ্ৰেটেষ্ট এচিভমেণ্ট অৱ ছাৰ চৈয়দ আহমেদ খান ছাৰ চৈয়দ আহমেদ খানৰ সৰ্ববৃহৎ সাফল্য কি আছিল কাৰ এনচাৰটোক অপশ্যন বি ষ্টাৰ্টিং অফ এম এ অ' কলেজ এট আলিগড় আলিগড়ত মহম্মদ এংগলো অৰিয়েণ্টেল কলেজ স্থাপন কৰাটোৱে আছিল ছাৰ ছৈয়দ আহমেদ খানৰ সৰ্ববৃহৎ সাফল্য নেক্সট কুৱেশ্যনটো হৈছে দ্য প্ৰাৰ্থনা সমাজ ইন বম্বে ৱাজ ষ্টাৰ্টেড বাই বোম্বেত প্ৰাৰ্থনা সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল বা কোনে আৰম্ভ কৰিছিল কাৰ এন্সাৰটো অপশ্যন এ ডক্টৰ আত্মাৰাম পাণ্ডোৰাং মনত গ'ল ওঠৰশ সাতষষ্ঠি চনত আপোনালোকে মনত ৰাখি থ'ব ওঠৰশ সাতষষ্ঠি চনৰ একত্ৰিছ মাৰ্চত বোম্বাইত আত্মৰাম পাণ্ডুৰাঙে প্ৰাৰ্থনা সমাজ প্ৰতিষ্ঠা কৰিছিল ভালদৰে মনত ৰাখি থ'ব ওঠৰশ সাতষষ্ঠি চনৰ একত্ৰিছ মাৰ্চত বোম্বাইত আত্মৰাম পাণ্ডুৰাঙে এই প্ৰাৰ্থনা সমাজ প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য পাৰ্চন হু ইজ নৌন এজ দ্য গ্ৰেণ্ড অ'ল্ড মেন অৱ ইণ্ডিয়া ইজ ভাৰতৰ পিতামহ হিচাপে জনাজাত ব্যক্তিজন কোন ইয়াৰে কাৰেক এন্সাৰটো অপশ্যন বি দাদাভাই নৌৰজি ভাৰতৰ পিতামহ হিচাপে জনাজাত ভাৰতীয় ব্যক্তিগৰাকী হৈছে দাদাভাই নৌৰজী নেক্সট কুৱেশ্যনটো চাওঁ সুৱাছ টান্তিয়া টুপি টান্তিয়া টুপী কোন আছিল ইয়াৰ কাৰ্ক এন্সাৰটো অপশ্যন এ এ ফেইটফুল লিটেনেণ্ট অফ নানা চাহিব অৰ্থাৎ নানা চাহেবৰ এজন বিশ্বাসী সেনাপতি আছিল তান্তিয়া টুপেই ন কুৱেশ্যন নম্বৰ ফিফটিন দ্য চছিয়েল ৰিফৰ্মাৰ হু ইজ নৌন এজ দ্য ফাদাৰ অৱ ইণ্ডিয়ান ৰিলেচনছ ৱাজ ভাৰতীয় নৱজাগৰণৰ পিতৃ হিচাপে জ্ঞাত সমাজ সংস্কাৰকজন কোন আছিল অপশ্যন চি ৰাজা ৰামমোহন ৰয় ভাৰতীয় নৱজাগৰণৰ পিতৃ হিচাপে জনাজাত সমাজ সংস্কাৰকজন হৈছে ৰাজা ৰামোহন ৰায় নেক্সট কুৱেশ্যনটো চাওঁ অন হোৱাট ডেট ইজ ৱৰ্ল্ড এনভাইৰণমেণ্ট ডে চেলিব্ৰেটেড এভৰি ইয়েৰ প্ৰতি বছৰে বিশ্ব পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয় অপশ্যন এ ফিফ জুন অৰ্থাৎ পাঁচ জুন তাৰিখে প্ৰতি বছৰে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় নেক্সট কুৱেশ্যনটো চাওঁ হুৱেন এণ্ড হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট কটন টেক্সটাইল ইণ্ডাষ্ট্ৰি অফ ইণ্ডিয়া এষ্টাব্লিছ কেতিয়া আৰু ক'ত ভাৰতৰ প্ৰথম কপাহী বস্ত্ৰ উদ্যোগ স্থাপিত হৈছিল ইয়াৰ কাৰ্ক এন্সাৰটো অপশ্যন বি কলকাতা নগ'ল ভাৰতৰ কলকাতাত ওঠৰশ অষ্টাশী চনত মনসিত হ'ব ওঠৰশ অষ্টাশী চনত ভাৰতৰ কলিকতাৰ পৰা প্ৰথম কপাহী বস্ত্ৰ উদ্যোগ স্থাপিত হৈছিল নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য টোটেল জিঅগ্ৰাফিকেল এৰিয়া অফ ইণ্ডিয়া ভাৰতৰ মাটিকালি কিমান একাৰ এনচাৰটো অপশ্যন এই থাৰ্টি টু লাক্স এইট্টি ছেভেন থাউজেণ্ড এণ্ড টু হাণ্ড্ৰেড ছিক্সটি থ্ৰী স্কোৱাৰ কিলোমিটাৰ ভাৰতৰ মুঠ ভৌগোলিক মাটিকালি হৈছে বত্ৰিশ লাখ সাতাশী হাজাৰ দুশ তেষষ্ঠি বৰ্গ কিলোমিটাৰ নেক্সট কুৱেশ্যনটো চাওঁ হু ইজ ৰেচপনচিবল ফৰ দ্য এডমিনিষ্ট্ৰেশ্যন অব দ্য ইউনিয়ন টেৰিটৰিজ অৱ ইণ্ডিয়া ভাৰতৰ কেন্দ্ৰীয় শাসিত অঞ্চলবোৰ প্ৰশাসনিক দায়িত্ব কাৰ ওচৰত থাকে ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন এই প্ৰেছিডেণ্ট অৰ্থাৎ ৰাষ্ট্ৰপতিৰ ওচৰত থাকে নেক্সট কুৱেশ্যন ফ্ৰম হুৱেৰ দাস দ্য ৰিভাৰ গংগা অৰিজিনেট ক'ৰ পৰা গংগা নদীৰ উৎপত্তি হৈছে ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন বি গংগোত্ৰী গ্লেছিয়াৰ অৰ্থাৎ গংগোত্ৰী সিম্বাহৰ পৰাই গংগা নদীৰ উৎপত্তি হৈছে নেক্সট কুৱেশ্যন ইন হুইচ ইয়েৰ ৱাজ দ্য ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া নেশ্যনেলাইজড কিমান চনত ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল এনচাৰটো অপশ্যন ডি নাইন ফৰ্টি নাইন মন গ'ল মনখি থ'ব ঊনৈছশ ঊনপঞ্চাশ চনৰ এক জানুৱাৰী তাৰিখে ভাৰতীয় ৰিজাৰ্ভ বেংক অৰ্থাৎ আৰ বি আই ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং বেংকছ ইজ কনচিডাৰ্ড এজ এ টপ টায়াৰ ডেভেলপমেণ্ট বেংক টুৱাৰ্ডছ আপগ্ৰেডিং ইনভেষ্টমেণ্ট এণ্ড প্ৰডাকশ্যন ইন ৰুৰেল এৰিয়াছ তলৰ কোনটো বেংকক গ্ৰাম্য অঞ্চলত বিনিয়োগ আৰু উৎপাদনৰ উত্তৰণ কৰাৰ দিশত শীৰ্ষ পৰ্যায়ৰ উন্নয়নকাৰী বেংক হিচাপে গণ্য কৰা হয় তাৰ কেঞ্চাৰটো অপশ্যন ডি নাবাৰ্ড নাবাৰ্ড অৰ্থটো হৈছে নেশ্যনেল এগ্ৰিকালচাৰেল এণ্ড ৰুৰেল ডেভেলপমেণ্ট বেংক নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ইজ এ কনজিউমাৰ গুড তলৰ কোনটো উপভোক্তাৰ দ্ৰব্য ইয়াৰে অপশ্যন চি পেপাৰ অৰ্থাৎ কাগজটো হৈছে এক প্ৰকাৰ উপভোক্তাৰ দ্ৰব্য নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলয়িং ইজ নট দ্য ছাবজেক্ট মেটাৰ অফ মাইক্ৰ ইকনমিক্স তলৰ কোনটো মিশ্ৰ অৰ্থনীতিৰ বিষয়বস্তু নহয় কাৰেক্ট এনচাৰটো অপশ্যন বি নেশ্যনেল ইনকাম অৰ্থাৎ জাতীয় আয়টো বিশ্ব অৰ্থনীতিৰ বিষয়বস্তু নহয় নেক্সট কুৱেশ্যনটো চাওঁ দ্য প্ৰিকশনেৰি ডিমাণ্ড ফৰ মানি ইজ মুদ্ৰাৰ বাবে সতৰ্কতামূলক চাহিদা হ'ল ইয়াৰ কাৰণে অপশ্যন বি এনেক্টিভ বেলেঞ্চ অৰ্থাৎ সক্ৰিয় ভাৰাসম্যতা হৈছে মুদ্ৰাৰ বাবে সতৰ্কামূলক চাহিদা নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট ডেমক্ৰেচি ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ বৃহত্তম গণতান্ত্ৰিক দেশখনৰ নাম কি ইয়াক এন্সাৰটো অপশ্যন ডি ইণ্ডিয়া মনগ'ল পৃথিৱীৰ আটাইতকৈ ডাঙৰ গণতান্ত্ৰিক দেশখন হৈছে ভাৰত নেক্সট কুৱেশ্যনটো চাওঁ অন হুইচ অফ দ্য ফলয়িং ডেম'ক্ৰেটিক ছিষ্টেম অৱ এডমিনিষ্ট্ৰেশ্যন ইজ বেষ্ট গণতান্ত্ৰিক শাসন পদ্ধতি তলৰ কোনটোৰ ওপৰত প্ৰতিষ্ঠিত এন্সাৰটো অপশ্যন ডি অল অৱ দ্য এব অৰ্থাৎ ওপৰৰ আটাইকেইটা মৌলিক অধিকাৰ সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰ আৰু স্বায়ত্ত শাসন পদ্ধতি এই আটাইকেইটাই গণতান্ত্ৰিক শাসন পদ্ধতিৰ ওপৰত প্ৰতিষ্ঠিত কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য মিনিমাম এজ প্ৰেছক্ৰাইব ফৰ ইলেকশ্যন ইজ দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীজনৰ ন্যূনতম বয়স কিমান হোৱা উচিত কাৰে এন্সাৰটো অপশ্যন চি থাৰ্টি ফাইভ অৰ্থাৎ পঁয়ত্ৰিছ বছৰ ন্যূনতম বয়স হ'লেহে ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰাৰ্থী হ'ব পাৰিব নেক্সট কুৱেশ্যনটো হৈছে ইন হোৱাট ইয়েৰ ৱাজ দ্য ফ্লেগ অৱ দ্য ইউনাইটেড নেশ্যনছ এডপ্টেড ৰাষ্ট্ৰসংঘৰ পতাকা কিমান চনত গ্ৰহণ কৰা হৈছিল ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন এ ঊনৈছশ সাতচল্লিছ চনৰ বিছ অক্টোবৰ তাৰিখে নেক্সট কুৱেশ্যনটো হৈছে হুৱেট ইজ দ্য হেড কোৱাৰ্টাৰ অফ ইউনাইটেড নেশ্যনছ লোকেটেড খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াক কেঞ্চাৰটো অপশ্য়ন এ নিউয়ৰ্ক নিউয়ৰ্কত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে হুইটছ এ মিউজিকেল ইনষ্ট্ৰুমেণ্ট ইজ কল্ড এজ দ্য কুইন অৱ মিউজিকেল ইনষ্ট্ৰুমেণ্ট কোনটো বাদ্যযন্ত্ৰক বাদ্যযন্ত্ৰ ৰাণী বুলি কোৱা হয় ইয়াক কেঞ্চাৰটো অপশ্যন এ ভায়লিন মনোগ'ল ভায়লিন বাদ্যযন্ত্ৰটোক বাদ্যযন্ত্ৰ ৰাণী বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ফেষ্টিভেলছ ইজ চেলিব্ৰেটেড অন দ্য টুৱেণ্টি ফিফ ডিচেম্বৰ ইটচ ইয়েৰ তলৰ কোনটো উৎসৱ প্ৰতি বছৰৰ পঁচিছ ডিচেম্বৰত উদযাপন কৰা হয় ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন চি খ্ৰীষ্টমাছ অনুবছৰৰ পঁচিছ ডিচেম্বৰ তাৰিখে খ্ৰীষ্টমাছ অৰ্থাৎ বৰদিন উদযাপন কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে উইথ হুইটছ ষ্টেট ইজ দ্য কথাকলি ডান্স ৰিলেটেড কথাকলি নৃত্য কোনখন ৰাজ্যৰ সৈতে জড়িত কাৰেক্ট এন্সাৰটো অপশ্যন ডি কেৰেলা কেৰেলা ৰাজ্যৰ সৈতে কথাকলি নৃত্য জড়িত নেক্সট কুৱেশ্যনটো হৈছে দ্য খাচিছ অফ মেঘালয় বিলং টু হুইটছ গ্ৰুপ মেঘালয়ৰ খাছিয়া লোকসকল কোন জনগোষ্ঠীৰ অন্তৰ্ভুক্ত ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন চি অষ্ট্ৰিক আপোনালোক মেঘালয়ৰ খাচী জনগোষ্ঠীৰ লোকসকল অষ্ট্ৰিক গোষ্ঠীৰ অন্তৰ্ভুক্ত নেক্সট কুৱেশ্যনটো হৈছে চাপাছাৰ কুট ইজ দ্য ট্ৰেডিশ্যনেল ফেষ্টিভেল অফ হুইটছ ষ্টেট চাপাছাৰ কোট কোন ৰাজ্যৰ পৰম্পৰাগত উৎসৱ ইয়াৰ সুদৰ্তৰটো অপশ্যন এ মিজোৰাম নেক্সট কুৱেশ্যন হুইটছ ক্ৰিকেটাৰ ৱাজ অলছ' নৌন এজ দ্য ব্লেক ব্ৰেডমেন কোনজন ক্ৰিকেটাৰক ব্লেক ব্ৰেডমেন হিচাপে জনা যায় কাৰেক এন্সাৰটো অপশ্যন ডি জৰ্জ হেডলী জৰ্জ হেডলীক ব্লেক ব্ৰেডমেন নামেৰে জনা যায় নেক্সট কুৱেশ্যনটো হৈছে হুই ইজ দ্য য় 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 য়ংগেষ্ট পাৰ্চন টু হেভ স্ক'ৰ দ্য চেঞ্চৰী ইন ৰঞ্জী ট্ৰফী ক্ৰিকেট ৰঞ্জিত ট্ৰফী ক্ৰিকেটত শতক অৰ্জন কৰা কনিষ্ঠতম খেলুৱৈগৰাকী কোন ইয়াৰ কাৰেক এন্সাৰটো অপশ্যন এ ধ্ৰুৱ পাণ্ডৱ ধ্ৰুৱ পাণ্ডৱ আছিল ৰঞ্জিত ট্ৰফী ক্ৰিকেটত শতক অৰ্জন কৰা আটাইতকৈ কম বয়সৰ খেলুৱৈ নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু মেক এ হেট্ৰিক ইন এন ওৱান ডে ইণ্টাৰনেশ্যনেল ক্ৰিকেট মেটছ এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত হেট্ৰিক অৰ্জন কৰা প্ৰথম ভাৰতীয় খেলুৱৈগৰাকীৰ নাম কি ইয়াৰে শুদ্ধত্তৰটো অপশ্যন চি চেতন শৰ্মা নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু কেপটেইন অক্সফৰ্ড অৰ কেম্বিজ ইউনিভাৰ্চিটি অক্সফৰ্ড বা কেম্বিজ বিশ্ববিদ্যালয়ত কেপ্টেইন হোৱা প্ৰথম ভাৰতীয় ব্যক্তিজন কোন ইয়াৰে শুদ্ধতৰটো অপশ্যন ডি টাইগাৰ পাটউৰি মনুগোল অক্সফোৰ্ড বা কেম্বিজ বিশ্ববিদ্যালয়ত কেপ্টেইন হোৱা ভাৰতৰ প্ৰথম ব্যক্তিজন আছিল টাইগাৰ পাটউৰি নেক্সট কুৱেশ্যন হুইটছ গেম কেন বি প্লেড অন দ্য থ্ৰী ডিফাৰেণ্ট মাউণ্টছ হৰ্চ চাইকেল এণ্ড এলিফেণ্ট তলৰ কোনবিধ খেল তিনিধৰণে ঘোঁৰা চাইকেল আৰু হাতীত আৰোহণ কৰি খেলিব পাৰি এন্সাৰটো অপশ্যন চি পল' গ'ল পল' খেলটো ঘোঁৰা চাইকেল নহ'লে হাতীৰ পিঠিত উঠি বা হাতীৰ আৰোহণ কৰি খেলিব পাৰি নেক্সট কুৱেশ্যনটো হৈছে কনভাৰ্ট টুৱেণ্টি ফাইভ ডিগ্ৰী চেলচিয়াছ ইনটু কেলভিন স্কেল পঁচিছ ডিগ্ৰী চেলচিয়াছক কেলভিনলৈ ৰূপান্তৰ কৰা অৰ্থাৎ পঁচিছ ডিগ্ৰী চেলচিয়াছক যদি আমি কেলভিনলৈ ৰূপান্তৰিত কৰোঁ তেনেহ'লে তাৰ ভেল্যুটো কিমান হ'ব ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন এ টু নাইণ্টি এইট কেলভিন মন ৰখি থ'ব যেতিয়া আমাক চেলচিয়াছৰ পৰা কেলভিনলৈ নিবলৈ কয় তেতিয়া আমি কি কৰিম সেই যিমান চেলচিয়াছ দিয়া থাকিব তাৰ লগত টু চেভেণ্টি থ্ৰী এটা আমি কি কৰি দিম প্লাছ কৰি দিম এতিয়া টু টু চেভেণ্টি থ্ৰীৰ লগত যদি আমি টুৱেণ্টি ফাইভ প্লাছ কৰোঁ কিমান ল'ব ইয়াতে এইট আৰু এইফালে নাইন আৰু টু টু নাইন টু নাইণ্টি এইট কেলভিন মনত ৰাখি থ'ব এইটো কথা যে ছেলছিয়াছৰ পৰা যদি কেলভিনলৈ নিবলৈ দিয়ে টু চেভেণ্টি থ্ৰী প্লাছ কৰিব আৰু যদি কেলভিনৰ পৰা ছেলচিয়াছলৈ নিবলৈ দিয়ে তেনেহ'লে টু ছেভেণ্টি ডিগ্ৰী বা টু ছেভেণ্টি থ্ৰী মাইনাছ কৰিব সেই কথাটো মনত ৰাখি থ'ব তেতিয়া আপোনালোকে যিকোনো দিলেও পাৰি যাব এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ নেক্সট কুৱেশ্যনটোকে দিছে হোৱাট ইজ দ্য মেল্টিং পইণ্ট অফ আইচ বৰফৰ গণনাংক কিমান ইয়াৰে কাৰ এন্সাৰটো অপশ্যন ডি টু চেভেণ্টি থ্ৰী পইণ্ট ছিক্সটিন কেলভিন বৰফৰ গণনাংকটো হৈছে দুশ তেসত্তৰ দশমিক ষোল্ল কেলভিন নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য টিছু হুইচ ইজ কমনলি চিন ইন দ্য হাস্ক অফ ককনাট নাৰিকলৰ বাকলিত সচৰাচৰ দেখিবলৈ পোৱা কলাবিধৰ নাম কি ইয়াৰ কাৰ্ক এনচাৰটো অপশ্যন বি স্ক্লেৰেন কাইমা নাৰিকলৰ বাকলিত সচৰাচৰ দেখিবলৈ পোৱা কলাবিধ হৈছে স্ক্লেৰেন কাইমা নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ আৰ বি চি আৰ বি চিৰ সম্পূৰ্ণ ৰূপটো কি শুদ্ধতৰটো অপশ্যন বি ৰেড ব্লাড চেলছ আৰ বি চিৰ সম্পূৰ্ণ ৰূপটো হৈছে ৰেড ব্লাড চেলচ নেক্সট কুৱেশ্যন হুইটছ চি কম্পনেণ্ট অফ ব্লাড ফাইট এগেইনষ্ট এ ডিজিজ তেজৰ কোনটো উপাদানে বেমাৰৰ বিৰুদ্ধে যুঁজে কাৰ কেঞ্চাৰটো অপশ্যন ডি ডাব্লিউ বি চি অৰ্থাৎ চেত ৰক্ত কণিকাসমূহে বেমাৰৰ বিৰুদ্ধে যুঁজে নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য মেটেৰিয়েল হুইচ ইজ বাৰ্ণ টু প্ৰডিউচ হিট এনাৰ্জি টাপ শক্তি উৎপাদন কৰিবলৈ তলৰ কোনটো পদাৰ্থ হয় ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন চি ফুৱেল অৰ্থাৎ ইন্ধন ইন্ধন ব্যৱহাৰ কৰিলে টাপ শক্তি উৎপন্ন হয় নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য ডাৰ্ক কালাৰ্ড ভিছকাছ এণ্ড হোল স্মেলিং ক্ৰুইড অইল কলা ৰঙৰ আঠাযুক্ত আৰু বেয়া গোন্ধ থকা অশোধিত তেলৰ নাম কি ইয়াৰ কাৰ্গ এন্সাৰটো অপশ্যন বি পেট্ৰলিয়াম নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং এনাৰ্জি ইজ অপটেইন ফ্ৰম চি তলৰ কোনটো শক্তিক সমুদ্ৰৰ পৰা আহৰণ কৰা হয় ইয়াৰ কাৰ্গ এনচাৰটো অপশ্যন ডি অল অৱ দিছ ওপৰাতে গেটাত যোৱাৰ শক্তি তৰংগ শক্তি আৰু সামুদ্ৰিক তাপ শক্তি আটাইকেইটাই সমুদ্ৰ বাহাগৰৰ পৰা আহৰণ কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইটছি ৰেডিঅ'এটিভ এটম ইজ ইউজ এজ এ হুৱেল ইন দ্য ৰিয়েক্টৰ অফ এ নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট নিউক্লিয়াৰ শক্তি প্ৰকল্পত ৰিয়েক্টৰত কোনটো তেজস্ক্ৰিয় পৰিমাণু ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয় ইয়াৰে শুদ্ধতৰটো অপশ্যন বি ইউৰেনিয়াম নিউক্লিয়াৰ শক্তি প্ৰকল্পত ইউৰেনিয়ামক তেজস্ক্ৰিয় পৰিমাণুক হিচাপে ব্যৱহাৰ কৰা হয় মনেকৈ আজি ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে নেম দ্য মেইন কনষ্টিটুৱেণ্ট অফ বায়'গেছ জৈৱ গেছৰ মূল উপাদানবিধ কি ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত কাৰেক্ট এন্সাৰটো অপশ্যন এ মিথেন জৈৱ গেছৰ মূল উপাদান হৈছে মিথেন মনে ক'ল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰমেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ৰেগুলাৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলাইকণটো দবাই দিব